বাতৰিলে স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমটো খবৰ কীৰ্তি কমল বৰাৰ এনকাউণ্টাৰক লৈ এতিয়া সমগ্ৰ ৰাজ্য জুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নগাঁও আৰক্ষীৰ কাণ্ডক ধিক্কাৰ দিছে ৰাজ্যৰ প্ৰতিটো দল সংগঠনে আনহাতে আৰক্ষীৰ এনকাউণ্টাৰৰ বিৰুদ্ধে এতিয়া নগঞা ৰাইজে জাঙুৰ খাই উঠিছে নগাঁও ৰাইজে সমদল উলিয়াই প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজৰ ৰোষ দেখি আৰক্ষী বিষয়া প্ৰদীপ বনিয়াক ৰিজাৰ্ভ ক্লজ কৰিবলৈ বাধ্য হৈছে নগাঁও আৰক্ষী প্ৰতিবাদকাৰীয়ে মুখ্যমন্ত্ৰী আৰু আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ প্ৰতিকৃতি দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে নগাঁও সদৰ আৰক্ষী থানাৰ সন্মুখত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু নগাঁৱৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে আৰু যিহেতু আমি পুনৰবাৰ এইখিনিতে ক'ব বিচাৰিছো কালি সন্ধিয়াৰ ভাগত এই ঘটনাটো সংঘটিত হৈছে আৰু এই ঘটনাৰ পিছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আনন্দ মিশ্ৰই ইতিমধ্যে সেই সন্দৰ্ভতো সাংবাদিকৰ আগত জনাইছে ঘটনা কেনেধৰণে সংঘটিত হবলৈ পালে যি কি নহওক কিন্তু ৰাইজে কথাটো বিশ্বাসত ল'ব পৰা নাই আৰু ইতিমধ্যে আমি শেহতীয়া যি তথ্য সেই অনুপাতে আমি জনাই গৈছো যে ৰিজাৰ্ভ ক্লজ কৰা হৈছে বনিয়াক আৰু কেনেধৰণে ঘটনাটো সংঘটিত হৈছিল তাৰ তদন্তও কৰাৰ কথাও ইতিমধ্যে কোৱা হৈছে কিন্তু যি কি নহওক এক ইতিমধ্যে আনন্দ মিশ্ৰ বাহিনীৰ এটা ইমেজ তাত হৈছিল ৰাইজে বিশ্বাসত লৈছিল আস্থাত লৈছিল নগাঁও যিহেতু দুর্নীতি মুক্ত হৈ পৰিছিল যেনে ধৰণৰ ঘটনা সংঘটিত হৈছিল বিশেষকৈ ড্ৰাগছক লৈ দেখিবলৈ পোৱা গৈছিল বিগত সময়ছোৱাত ধাৰাবাহিকভাৱে নগাঁৱত এনকাউণ্টাৰো হৈছিল ড্ৰাগছ পেডেলাৰ ধৰা পৰিছিল ড্ৰাগছ মুক্ত নগাঁও হৈ পৰিছিল কিন্তু কালি সন্ধিয়াৰ ভাগত যিটো ঘটনা সংঘটিত হ'ল সেই ঘটনাই এতিয়া যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু সাতটা মানুহ যেতিয়া আছিলে এটা মানুহক মাৰি ধৰিব নোৱাৰিলে নে কিহৰ আৰক্ষী তেওঁলোক লাঠিৰে কোবাওক যদি ভুল কৰিছে লাঠিৰে কোবাওক তেওঁলোকক গপা মাৰি ধৰক কাৰাগৰ নিক্ষেপ কৰক তেওঁলোকক কেছ ৰুজু কৰক কিন্তু গুলিবিদ্ধ কৰক কি অপসংস্কৃতি জানিব পাৰিছে এই অপসংস্কৃতি সহ্য কৰা নহয় যোৱাকালি নগাঁৱত যিটো ঘটনা সংঘটিত হৈ গ'ল নগাঁও মহাবিদ্যালয়ৰ ছাত্ৰকতা সভাৰ প্ৰাক্তন সাধাৰণ সম্পাদক এগৰাকীক বিনা কাৰণত এগৰাকী নিৰীহ যুৱকক আৰক্ষীয়ে যিদৰে গুলিয়াই তেখেতক আঘাতপ্ৰাপ্ত কৰিলে এনকাউণ্টাৰ কৰিলে গোটেই বিষয়টো আচলতে গৰিহণাৰ বিষয় আৰু এনেকুৱা ধৰণৰ ঘটনা কেতিয়াও পুনৰাবৃত্তি হ'ব নালাগে ই গণতান্ত্ৰিক দেশৰ কাৰণে গণতান্ত্ৰিক ব্যৱস্থাৰ কাৰণে এটা অশুভ লক্ষণ আৰু আমি দেখিবলৈ পাইছোঁ যে বৰ্তমান সময়ত আৰক্ষীৰ তত্বাৱধানত বা আৰক্ষীৰ নিজৰ ব্যস্তনীৰ মাজৰ পৰা বাৰে বাৰে অপৰাধী পলাই যোৱা বা অপৰাধীক এনকাউণ্টাৰ কৰা গুলি কৰা এই ঘটনাৰ প্ৰৱণতাই কিন্তু এটা শুভ লক্ষণ নহয় আৰু নিৰীহ মানুহক নিৰীহ জনসাধাৰণক আৰক্ষীয়ে অপৰাধী বুলি বা অপৰাধী চকুৰে চোৱাৰ যিটো তেখেতসকলৰ লক্ষণ সেইটো কিন্তু শুভ লক্ষণ নহয় জনসাধাৰণ আৰু আৰক্ষীৰ মাজত এটা বন্ধুত্বপূৰ্ণ সম্পৰ্ক যেতিয়ালৈকে গঢ়লৈ নুঠিব বা বন্ধুত্বপূৰ্ণ সম্পৰ্কৰে যেতিয়া আগবাঢ়ি নাযাব তেতিয়ালৈকে কেতিয়াও আৰক্ষী প্ৰশাসন সফল হ'ব নোৱাৰে আৰু এনেকুৱা ধৰণৰ ঘটনাই জনসাধাৰণক আৰক্ষীৰ প্ৰতি ভয় ভিত্তিকে বঢ়াব ই কেতিয়াও ই গণতন্ত্ৰৰ কাৰণে শুভ লক্ষণ নহয় আৰু আমি মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছোঁ যে আপোনাৰ নিৰ্দেশত এই ঘটনাবিলাক হৈ থকা বুলি আমি সকলোৱে জানো এইবিলাক একো একোটা মুক্ত হত্যাৰ দৰে ঘটনা সংঘটিত হৈছে আৰক্ষীৰ যেতিয়াই মন গৈছে তেতিয়াই অপৰাধীক গুলি কৰি দিছে আইনৰ কোনো ব্যৱস্থা নোহোৱা হৈছে এক্সট্ৰা আচলতে জুডিচিয়াৰী কিলিং বুলি আমি যিটো কওঁ সেই গোটেই ব্যৱস্থাটো এতিয়া অসমত গঢ় লৈ উঠিছে আৰু এই খবৰৰ পাছতে আমি আন এটা খবৰৰ মাজত